এই নাম দি মাতিম মাতিম তোমাক। দীপেন বৰুৱাৰ গীতৰ একক আৰু দ্বৈত কণ্ঠৰ প্ৰতিযোগিতা প্ৰাৰম্ভিক অডিশ্যন নগাঁও, মৰিগাঁও, ঢিং, হোজাই, কলিয়াবৰ ইত্যাদিৰ অডিশ্যন 29 জানুৱাৰীত নগাঁৱৰ ঢাকাপট্টি ৰেডিঅ' ক্লাবত। যোগাযোগ কৰক এই নম্বৰত। জ্যোতিপ্ৰসাদ বৰা 9435068141। মঙলদৈ তেজপুৰৰ পৰা নাৰায়ণপুৰলৈ 1 ফেব্ৰুৱাৰী গহপুৰ ছোৱালী হাইস্কুলত। যোগাযোগ কৰক এই নম্বৰত। ভুৱন শইকীয়া 9957619159। জোনাই ধেমাজি, ঢকুৱাখনা, লখিমপুৰ, বিহপুৰীয়া আদিৰ অডিশ্যন 3 ফেব্ৰুৱাৰীত খেলমাটি ক্লাব উত্তৰ লখিমপুৰ মহাবিদ্যালয়ৰ সন্মুখত। যোগাযোগ কৰক এই নম্বৰত। অজিত কুমাৰ মেধি 9859081372।